নমস্কার বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ সকলো ভালে আছে। 75তম স্বাধীনতা দিৱসৰ কাৰণে সকলোলৈকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। মই আপোনালোকৰ ওচৰলৈ আজি এদিন নতুন ভিডিঅ'লৈ পুনৰ আহি ওলাইছোঁহি। আজি কণমানিহঁতক শিকাম কি ধৰণে জাতীয় পতাকা অংকন কৰিব লাগে, কি ধৰণে সহজতে ৰং দিব পাৰি, আৰু তাত জাতীয় পতাকাৰ ৰংসমূহৰ বৈশিষ্ট্য আদিবোৰ লৈ আহিছোঁ। আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। লগতে মই ভিডিঅ'টোৰ মাজতে অকণমান গোৱাৰ প্ৰয়াস কৰিছিলোঁ মোৰ এগৰাকী বান্ধৱীৰ অনুৰোধত, বন্দনা অলহবিশ্বৰ বন্দনাৰ অনুৰোধত। যদি ভুল ত্ৰুটি হয় তেনেহ'লে ক্ষমা কৰিব। আহকচোন এতিয়া ভিডিঅ'টো। আজি মই তোমালোকৰ ওচৰলৈ এখন জাতীয় পতাকা কি ধৰণে আঁকে এয়া দেখুৱাম। জাতীয় পতাকা এখন আঁকিবলৈ আমি জানো যে সদায় দিক প্ৰস্থটোৰ ডেৰ গুণ হয়। যে এতিয়া ধৰি লওক প্ৰস্থ আমি 6 চেণ্টিমিটাৰ যদি লওঁ, তেনেহ'লে 6 চেণ্টিমিটাৰক যদি এগুণ বুলি ধৰোঁ, তেনেহ'লে ডেৰ গুণ হ'বলৈ হ'লে 6 + 3 তাৰমানে আধা, 3 = 1/2, তেনেহ'লে ইফালে 9 চেণ্টিমিটাৰ হ'ব। এইফালে চোৱাচোন, 2, 2, 2, 3 সমান্তৰালকৈ 3টা ৰং দিব লাগিব, সেইকাৰণে 2, 2 = 3 ভাগ কৰি ল'ম। এফালে এগুণ তাৰমানে 6, 6, 7, 8, 9 এই 3 তাৰমানে ডেৰ গুণ। তাৰমানে এফালে যদি তুমি 6 দিয়া তেনেহ'লে এফালে 9 দিব লাগিব চেণ্টিমিটাৰ। এইধৰণে আমি জাতীয় পতাকাখন অতি সহজতে আঁকি ল'ব পাৰিম। এতিয়া যদি তোমালোকে প্ৰস্থটো 10 দিয়া, তেনেহ'লে ডেৰ গুণ হ'বলৈ হ'লে কি হ'ব, 10 আৰু 10 ৰ আধা 5, তাৰমানে ইফালে তোমালোকে 15 দিব লাগিব। এতিয়া আমি 3টা ভাগ সমান্তৰালকৈ কৰি ল'ম। আমিতো জানোৱেই 3 বৰণীয়া জাতীয় পতাকা নীল আকাশত নাচে, ওপৰে গেৰুৱা মাজত শুকুলা তলত শ্যামল আছে। সৰুতে পাইছিলোঁ নহয় নৱকান্তৰ দেৱৰ কবিতা, বগাৰ মাজত অশোক চক্ৰ চিত্ৰ জিলিকি ৰয়, আমাৰ জাতীয় পতাকাখনেই কদাপি নহয় ক্ষয়। তোমালোকে নাই পোৱা যদিও আমাৰ সমনীয়াসকলে পাইছিল। এতিয়া চোৱাচোন, ওপৰে গেৰুৱা, এয়া ওপৰত গেৰুৱা ৰং দিছোঁ। মই কেৰণ ৰঙেই ব্যৱহাৰ কৰিছোঁ। তোমালোকে যিহেতু সৰু, মই আগতে কৈছোঁ তোমালোকে এইটো ৰং দিলেই হ'ব, তোমালোকে নিয়মখিনি শিকা। এই গেৰুৱা ৰংটোৰ অৰ্থ হৈছে শক্তি আৰু সাহস। এই গেৰুৱা ৰংটোৰ অৰ্থ শক্তি আৰু সাহস। আজি তোমালোকে জানিলা। এয়া মাজত শুকুলা ৰং মানে বগা ৰং, বগা ৰং আমি নিদিওঁ যিহেতু বগা ৰং বগা হৈ আছে কাগজখন। বগা হৈছে সত্য আৰু শান্তিৰ প্ৰতীক। ঠিক সেইদৰে সেউজীয়া ৰংটো হৈছে উৰ্বৰতা, বিকাশ, শুভ চিন্তনৰ প্ৰতীক। এয়া আমি সেউজীয়া ৰংটো দি লৈছোঁ। তোমালোকে সৰু সৰু যিহেতু, এতিয়া তোমালোকে এয়া কেৰণ কালাৰে দিয়া। এতিয়া এয়া মাজত হৈছে এটা ধৰ্মচক্ৰ, অশোক চক্ৰ। এই অশোক চক্ৰটোত 24ডাল দণ্ড থাকে, প্ৰতিডাল দণ্ডৰে একো একোটা অৰ্থ আছে। মই তোমালোকক অকণমান শিকিবৰ কাৰণে ইয়াতে মই মাজতে তোমালোকক 24ডাল দণ্ডৰ প্ৰতিটোৰে অৰ্থ থকা সৰু তালিকা এখন এইখিনিতে দি দিম, তোমালোকে চাবা। এনেধৰণে মই কাঠ পেঞ্চিল দি অঁকা নাই, ডাইৰেক্ট নীলা ৰঙৰ অশোক চক্ৰ আমিতো পাইছোঁৱে। ওপৰে গেৰুৱা মাজত শুকুলা তলত শ্যামল, শ্যামল মানে হৈছে সেউজীয়া, ওপৰে গেৰুৱা হৈছে গেৰুৱা ৰং, অৰ্থাৎ তোমাৰ সুমথিৰা যিটো ৰং সেইটোৱে অকণ ছেফ্ৰন কালাৰ হয়। তোমালোকক দেখিছাই ৰংটো, দেখি চিনি পাইছা।
ঠিক সেইদৰে এতিয়া তোমালোকে এই ধৰণেডাল বাঁহত জাতীয় পতাকাখন আঁৰি দিবা। শুদ্ধ আৰু সঠিকভাৱে সুন্দৰকৈ জাতীয় পতাকা এখন আঁকা সেই মানসেৰে মই আজিৰ ভিডিঅ'টো তোমালোকৰ ওচৰলৈ লৈ আহিছোঁ। নিশ্চয় তোমালোকৰ ভাল লাগিল। এই ধৰণে তোমালোকে জাতীয় পতাকাখন প্ৰথমতে আঁকিবলৈ শিকা, পিছত জাতীয় পতাকাৰ তলত আমাৰ স্কুল ঘৰ, ছাৰ, বাইদেউ, তোমালোক সকলোকে আঁকিব লাগিব। মই আমাৰ ভিডিঅ'টো শেষ কৰাৰ আগতে আমাৰ ৰাষ্ট্ৰীয় সংগীতটো অকণমান গাবলৈ চেষ্টা কৰিছোঁ। ভুল ত্ৰুটি হ'লে আপোনালোকে যেন মাৰ্জনা কৰি দিয়ে। আজি 15 আগষ্ট বুলি অকণমান গুণগুণাওঁ। জন গণ মন অধিনায়ক জয় হে ভারত ভাগ্য বিধাতা, পঞ্জাব সিন্ধু গুজরাত মারাথা দাবির উৎকল বঙ্গ, বিন্ধ হিমাচল যমুনা গঙ্গা উচ্চল জলধি তরঙ্গ, তব শুভ নামে জাগে তব শুভ আশিষ মাগে, গাহে তব জয় গাথা, জনগণ মঙ্গল দায়ক জয় হে ভারত ভাগ্য বিধাতা, জয় হে জয় হে জয় হে জয় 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 হে।